মোৰ নাম কৃতি মোৰ দেউতাই মোক বহুত ভাল পাইছিল মোৰ আঠ বছৰ বয়সতে তেওঁ এটা মটৰ দুৰ্ঘটনাত মৃত্যুবৰণ কৰে তাৰপিছত মোৰ মায়ে পুনৰ বিয়া পাতিছিল আচলতে সঁচা কথাটো ক'বলৈ গ'লে মই এই কামটো কৰাটো একেবাৰে বিচৰা নাছিলোঁ কিন্তু সেইটো সময়ত তেওঁ অকলে এজনী সৰু ছোৱালীৰ লগত গোটেই জীৱনটো অতিবাহিত কৰিবলৈ বহুত কঠিন হ'ব পাৰে বুলি পুনৰ বিয়াখন পাতিছিল মোৰ সতীয়া দেউতাক একেবাৰে ভাল লগা নাছিল মোৰ মই তেওঁক দেউতা বুলি গণ্যও কৰা নাছিলোঁ মায়ে মোক বহুতবাৰ কৈছিল যে তেওঁই তোমাৰ দেউতা আৰু এইটোৱেই চিৰসত্য কিন্তু মই মান্তি হোৱা নাছিলোঁ মোৰ দেউতাটো এই পৃথিৱীতেই নাছিল এইজনটো অকল মোৰ মাৰ গিৰিয়েকে আছিল তেওঁৰ ফালৰ পৰা মোৰ এজন সৰু ভাইটিও আছিল তেওঁ এটা এজেঞ্চিত কাম কৰিছিল আৰু সেইবাবে প্ৰায় ভ্ৰমণ কৰি ফুৰিছিল যেতিয়াই মোৰ সতীয়া দেউতাই মোৰ লগত কথা পাতে বা ওচৰলৈ আহে মই তেওঁৰ লগত তেতিয়া কথা পতা নাছিলোঁ আৰু এনেকৈয়ে চলি থাকিছিল মোৰ মায়ে এই সকলোবোৰ দেখি মোক মাহীৰ ঘৰলৈ পঢ়িবলৈ পঠিয়াই দিছিল আৰু এনেকৈয়ে মোৰ বেছিভাগ সময় মাহীৰ ঘৰতে পাৰ হৈ গৈছিল পঢ়া শুনাৰ অন্তত মই এজন ল'ৰাৰ প্ৰেমত পৰিলোঁ যাৰ নাম আছিল ৰাহুল ৰাহুল নতুনকৈ আমাৰ চহৰলৈ আহিছিল আৰু তেওঁ মাহীৰ ঘৰৰ ওচৰতে থাকিছিল প্ৰায় ছমাহৰ ভিতৰতে ৰাহুলক ভাল পাবলৈ ধৰিছিলোঁ মই মই ভাবিছিলোঁ যে মই তেওঁৰ লগতে বিয়া হ'ম তেওঁ মোতকৈ বয়সত প্ৰায় পাঁচ বছৰ ডাঙৰ আছিল মই মাক ক'লোঁ যে মই ৰাহুলৰ লগত বিয়া হ'বলৈ বিচাৰোঁ মায়ে ক'লে যে ঠিক আছে ৰাহুলক লগ কৰিবলৈ মোৰ ওচৰলৈ মাতিবা তেতিয়া মই ৰাহুলক লগ কৰিবলৈ মোৰ ঘৰলৈ মাতিলোঁ ৰাহুল ল'ৰাটো সম্পূৰ্ণৰূপে অনাথ আছিল তেওঁৰ কোনো মাক দেউতাক আৰু আত্মীয় ছোৱালীজন নাছিল গতিকে তেওঁ মোৰ ঘৰলৈ অকলেই আহিছিল মই মাথোঁ মোৰ মায়ে মান্তি খোৱাটো বিচাৰিছিলোঁ দেউতাৰ লগত মোৰ কোনো মতলবেই নাছিল কিন্তু সেইটো সময়ত তেওঁ তাতেই আছিল মাৰ এতিয়া ৰাহুলক পচন্দ হৈছিল মোৰ বহুত ভাল লাগিবলৈ ধৰিছিল এনেকৈ ৰাহুল গুচি গ'ল আৰু মায়ো কিবা কামত বাহিৰলৈ গ'ল ঘৰত সেইটো সময়ত মই অকলেই আছিলোঁ তেতিয়া মোৰ সতীয়া দেউতাই মোৰ ওচৰলৈ আহি ক'লে যে তুমি সেই ল'ৰাটোৰ লগত বিয়া হ'বলৈ নোৱাৰা মই তেতিয়া ক'লোঁ যে তোমাক মই এইবিলাক কথা সোধা নাই নহয় তুমি ইয়াৰ পৰা আঁতৰি যোৱা যেতিয়া তেওঁ মোৰ ওচৰৰ পৰা আঁতৰি যোৱা নাছিল মই তেতিয়া তেওঁৰ ওচৰৰ পৰা আঁতৰি আহিবলৈ ধৰিছিলোঁ তেতিয়াই মোৰ হাতত ধৰি তেওঁ ক'লে যে তুমি সেই ল'ৰাটোৰ লগত বিয়া হ'বলৈ নোৱাৰা সেইটো সময়ত তেওঁৰ চকুত খং আছিল তাৰপিছত মই ক'লোঁ যে মোৰ হাতখন এৰা আৰু মোৰ ওচৰৰ পৰা আঁতৰি গুচি যোৱা মই এতিয়া নিজৰ হাতখন আজৰি আনি ৰুমৰ ভিতৰলৈ আহি দুৱাৰখন বন্ধ কৰি দিলোঁ যেতিয়া মা আহিল তেতিয়া মই মাক ক'লোঁ যে তোমাৰ গিয়েৰাৰ মোৰ লগত অভদ্ৰামী কৰিছে মায়ে ক'লে যে মনে মনে থাকা তেওঁৰ বিষয়ে একো বেয়াকৈ নক'বা তুমি তেওঁ সদায় তোমাৰ ভাল হোৱাটোৱেই বিচাৰে মায়ে যেন এতিয়া সকলোবিলাক জানি বুজিও নজনাও ভাও জুৰিছিল মায়ে মোক ৰাতি আকৌ ক'লে যে সেই ৰাহুল ল'ৰাজন সঁচাকৈ ভালনে তুমি ভালকৈ চিনি পালানে তাক মই বুজিব পাৰিছিলোঁ যে সতীয়া দেউতাই মাক কিবা এটা লগাইছিল মই ক'লোঁ যে দুখ ৰাহুলৰ নহয় তোমাৰ স্বামীৰহে তেওঁ মোক ৰাহুলৰ লগত বিয়া হ'বলৈ নিদিয়ে নাজানো তেওঁৰ মনত কি চলি আছে কিন্তু মই কেৱল ৰাহুলৰ লগতহে বিয়াখন পাতিম মোৰ সিদ্ধান্ত মোৰ মায়ে ভালকৈ গম পাইছিল সেইবাবেই আমাৰ বিয়াখন ঠিক হৈ গ'ল বিয়াৰ প্ৰস্তুতি আৰম্ভ হ'বলৈ ধৰিছিল এই বিয়াখনক লৈ মই সম্পূৰ্ণৰূপে সুখী হৈ পৰিছিলোঁ এইটো সময়ছোৱাত মই সতীয়া দেউতাৰ চকুত এক অদ্ভুত অস্থিৰতা দেখিবলৈ পাইছিলোঁ মই স্পষ্টকৈ দেখিবলৈ পালোঁ যে তেওঁ মোৰ বিয়াখন সম্পূৰ্ণৰূপে নোহোৱাটো বিচাৰে যিহেতু তেওঁ মোৰ পৃত্তি নাছিল অৱশেষত বিয়াৰ দিনটো আহিছিল ৰাতিপুৱা মই চাদত গৈ অকলে ৰাহুলৰ লগত ফোনত কথা পাতি আছিলোঁ ফোনটো ৰখাৰ লগে লগে হঠাৎ কোনোবাই পিছফালৰ পৰা মোৰ মুখত ৰুমাল এখন লগাই দিলে আৰু মই অজ্ঞান হৈ পৰিছিলোঁ যেতিয়া মোৰ চেতনা ঘূৰি আহিল তেতিয়া মই দেখিলোঁ যে মোক এটা কোঠাৰ বিচনা এখনত বান্ধি থোৱা আছিল সেইটো সময়ত মোৰ মুখখনো বান্ধি থোৱা আছিল মোৰ বিয়াৰ দিনা কোনে মোক ইয়ালৈ লৈ আহিলে অলপ পিছত কোঠাটোৰ দুৱাৰখন খোল খালে আৰু সেইজন আছিল মোৰ সতীয়া দেউতা তেওঁই মোক ইয়ালৈ লৈয়ে আনিছিল কিন্তু তেওঁ মোক ইয়ালৈ কিয় উঠাই আনিলে সেই কথাটোহে মই একেবাৰে ভাবিব পৰা নাছিলোঁ তেওঁক মই ভাল পোৱা নাছিলোঁ সঁচা কথা কিন্তু তেওঁ যে এনেকুৱা এটা কাম কৰিব মই ভবাই নাছিলোঁ তাৰপিছত তেওঁ ক'লে যে মই তোমাৰ বিয়া সেই ল'ৰাটোৰ লগত হ'বলৈ নিদিওঁ তেওঁ মোৰ বাবে খাদ্য আনিছিল মোৰ মুখখন খুলি দিলে মই তেতিয়া ক'লোঁ যে তুমি আচলতে বিচৰা আনকেই মোৰ বিয়াখনক লৈ তোমাৰ ইমান আপত্তি কিয় মোক ইয়াত এনেকৈ বান্ধি থৈ তুমি কি কৰিবলৈ বিচাৰিছা এইটোৱেই নেকি তোমাৰ আচল চৰিত্ৰ মোৰ মাতটো ডাঙৰ হৈ যোৱা দেখি তেওঁ আকৌ মোৰ মুখখন বান্ধি দিলে আজি ৰাতি মোৰ বিয়া আছিল আৰু এই ৰাতি এই কোঠাটোত মই সম্পূৰ্ণৰূপে আৱদ্ধ হৈ পৰিছিলোঁ মোৰ এতিয়া এইবিলাক কথা ভাবি মোৰ চকুৰ পৰা চকুলো বৈ আহিবলৈ ধৰিছিল মই এতিয়া ভাবি আছিলোঁ যে এই সকলোবোৰ দুখ মোৰ মাৰ আছিল এই মানুহজনক মায়ে বিয়া নকৰোৱা হ'লে আজি এনেকুৱা এটা অৱস্থা নহ'লহেঁতেন ৰাতি আকৌ তেওঁ কোঠাটোলৈ আহিছিল এইবাৰ কোঠাত সোমোৱাৰ লগে লগে তেওঁ ক'লে যে আজি তোমাৰ বিয়া আছিল কিন্তু মই বিচৰা নাছিলোঁ যে তুমি সেই ল'ৰাটোৰ লগত বিয়া হোৱাটো এই ল'ৰাটো মিছলীয়া প্ৰবঞ্চক সি তোমাক প্ৰতাৰণা কৰি আছিল তেওঁ আগতে বিয়া পতা ল'ৰা তুমি মোৰ কথাটো শুনা নাছিলা সেইবাবেই তোমাক এনেকৈ ইয়ালৈ আনিব লগা হ'ল কিন্তু তোমাৰ ভালৰ বাবে মই যিকোনো অৱস্থালৈ যাবলৈ পাৰোঁ তিনিবছৰ আগতে যেতিয়া মই কোনো কামৰ বাবে চহৰৰ বাহিৰলৈ গৈছিলোঁ তেতিয়া এই ল'ৰাটোক এখন হোটেলত এজনী ছোৱালীৰ সৈতে দেখিছিলোঁ মই মোৰ সেইকাৰণে মনত আছে যে সেই ছোৱালীজনীয়ে মোৰ বন্ধু এজনক চিনি পাইছিল সেই সময়ত তাই মোৰ বন্ধুজনৰ লগত কথাও পাতিছিল তেতিয়াও সি নিমাত হৈ মুখখন লুকুৱাই ৰাখিছিল যেতিয়া তুমি তাক আমাৰ ঘৰলৈ মাতি আনিছিলা তেতিয়া তাক মই সম্পূৰ্ণৰূপে চিনি পাইছিলোঁ যে এইজনেই সেই ল'ৰাজন আছিল বুলি সেইকাৰণেহে মই তোমাক মানা কৰি আহিছিলোঁ মই জানো যে তুমি মোক তোমাৰ দেউতা বুলি গণ্য নকৰা কিন্তু মই তোমাক সদায় মোৰ ছোৱালী বুলি গণ্য কৰি আহিছোঁ আৰু মই সদায় এইটোৱেই কৰি যাম যাৰ পৰা তোমাৰ উপকাৰ হয় লাগিলে তুমি যিয়েই নাভাবা কিয় যিয়েই নকৰা কিয় মোৰ লগত সেই ল'ৰাটোৰ সত্যতাটো তুমি ৰাতিপুৱাই গম পাবা আৰু তেতিয়ালৈকে মই তোমাক ইয়াতেই ৰাখিম তাৰপিছত দুৱাৰখন বন্ধ কৰি তেওঁ ওলাই গুচি গ'ল ৰাতিপুৱা তেওঁ আকৌ আহিল লগত মাও আহিছিল মায়ে প্ৰথম আহিয়ে মোৰ হাত আৰু মুখখন খুলি দিছিল মই তেতিয়া মাক ক'লোঁ যে চোৱা মা এই মানুহজনে কি কৰিছিল এতিয়ালৈকে তেওঁৰ এটা কথাও মই বিশ্বাস কৰিব পৰা নাছিলোঁ কিন্তু তেতিয়াই কোঠাটোৰ ভিতৰলৈ এগৰাকী মহিলাই সৰু এজনী ছোৱালীক হাতত লৈ সোমাই আহিছিল মহিলাজনীয়ে ক'লে যে তোমাৰ দেউতাই সঁচা কথাই কৈছে সেই মানুহজন প্ৰতাৰক হয় তেওঁ মোকো প্ৰতাৰণা কৰিলে তেওঁ অনাথ নহয় তেওঁৰ পৰিয়ালো আছে এতিয়া এই সকলোবোৰ দেখি মই বিশ্বাস কৰিবলৈ বাধ্য হৈ পৰিছিলোঁ একে সময়তে ৰাহুললৈ মই এতিয়া ফোন কৰিলোঁ কিন্তু তাৰ ফোনটো সম্পূৰ্ণৰূপে বন্ধ আছিল হয়তো সিও গম পালে যে তাৰ সত্যটো সকলোৱে গম পাইছিল বুলি এতিয়া তেওঁৰ বিৰুদ্ধে যি ব্যৱস্থা লোৱা হ'ব সেয়া আৰক্ষীয়ে কৰিব তাৰ পিছতো দেউতাই মোৰ লগত কথা পতা নাছিল এনেকৈ পাঁচদিনৰ পিছতে দেউতাৰ জন্মদিন আছিল মই প্ৰথমবাৰৰ বাবে কেক এটা বনাই আনি তেওঁক ছাৰপ্ৰাইজ দিছিলোঁ তেওঁক জন্মদিনৰ শুভেচ্ছা জনালোঁ ক'লোঁ যে হেপী বাৰ্থডে দেউতা মই এনেকৈ কোৱাৰ লগে লগে তেওঁৰ চকুৰে চকুলো বৈ আহিবলৈ ধৰিছিল হয়তো ইমান বছৰ ধৰি তেওঁ এই চকুলোবিলাক দমন কৰি আহিছিল তেওঁ ক'লে যে মাজনীক হ'ব এতিয়া আৰু জীৱনটোৰ পৰা একো নিবিচাৰোঁ মই তুমি মোক দেউতা বুলি মাতিছা এয়াই মোৰ বাবে যথেষ্ট এইটোৱেই মই সদায় শুনিবলৈ বিচাৰিছিলোঁ তেতিয়াই মই বুজি উঠিছিলোঁ যে আচলতে মানুহ চিনি পোৱাত মই কিমান ভুল কৰিছিলোঁ ঘৰত সদায় মোৰ সন্মুখত ইমান মৰম কৰা দেউতা থকাৰ পিছতো তেওঁক মই কেতিয়াও সন্মান কৰা নাছিলোঁ আৰু সদায় মই সেই দুষ্ট ৰাহুলৰ মিছা কথাবিলাককে বিশ্বাস কৰি আহিছিলোঁ দেউতাই অকল মোৰ জীৱনটো ৰক্ষা কৰাই নহয় তাৰ লগতে এইটো কথাও বুজাই দিছিল যে আচলতে ভুলটো মোৰেই আছিল প্ৰিয়দৰ্শক এয়াই আছিল আজিৰ কাহিনীৰ ভাগ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো খাহিনীয়ে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীলৈ একোৱেই খাব নোৱাৰে হেভেনাইজ দে